Something is rotten in the state of Denmark. এতিয়া সমীক্ষাত দেশৰ ভিতৰতে জনপ্ৰিয় মুখ্যমন্ত্ৰী ৰূপে বিবেচিত কেই বিশিষ্ট ব্যক্তিজন আজি আমাৰ অতিথি এই জুই জ্বলিছে জ্বলিছে জীৱনে ৰাতিটি ভাল পাব বুলি নকওঁ কিয় যিদিনাই ভৰি দিছো মেৰপাক কৰিছো নচুৱাই আছে নাচি আছো এখন মুখা পিন্ধাই দিছে পিন্ধি আছো সংকুচিত দেশৰ সীমান্ত দিনে দিনে যাই কমি বাঢ়ে মাথো বাঢ়ে বিপন্ন বিপন্ন দেশ আৰু তাৰ মাটিকালি জুই ঠিকনা বিচাৰি লোৱাটো বৰ সহজ প্ৰেম বিশ্বাস বা প্ৰতিশোধ সবতে জ্বলিব পাৰে জুই কিন্তু এইবাৰ জুইৰ নতুন ঠিকনা হ'ব ৰাজনীতি